নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ'লৈ ত' বন্ধু বান্ধৱীসকল পুনৰ চৰকাৰী চাকৰি মুকলি হৈছে য'ত সাতশ তেইছটাকৈ পদ মুকলি হৈ আছে আৰু এই পদবোৰৰ বাবে অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব আৰু এই নটিফিকেশ্যনটো আহিছে আৰ্মি অৰ্ডিনেন্স ক্ৰপছৰ ফালৰ পৰা আহিছে আৰু এই পদবোৰৰ বাবে অনলাইন আবেদন আৰম্ভ হৈছে দুই ডিচেম্বৰৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে বাইছ ডিচেম্বৰ ত' যিখিনি বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড তেওঁলোকে বাইছ ডিচেম্বৰৰ আগতেই অনলাইন আবেদন কৰিব পাৰিব আৰু যদি এতিয়ালৈকে আমাৰ টেলিগ্ৰাম আৰু হোৱাটছআপ চেনেলটো জইন হোৱা নাই তেনেহ'লে ডেছক্ৰিপশ্যনত লিংক পাব তাত গৈ জইন হ'ব পাৰিব এনেধৰণৰ ডিটেইলছসমূহ পাই থাকিবলৈ ত' প'ষ্ট ডিটেইলছত যদি আমি চাওঁ প্ৰথম প'ষ্টটোত আছে ট্ৰেটছমেন মেথ তো ইয়াতে থ্ৰী হাণ্ড্ৰেড এণ্ড এইট্টি নাইনটা প'ষ্ট আছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন মাথো টেন পাছ হ'লেই আবেদন কৰিব পাৰিব নেক্সট দুই নম্বৰ প'ষ্টটোত আহিছোঁ ইয়াতে ফায়াৰমেনৰ প'ষ্ট আছে টু হাণ্ড্ৰেড ফৰ্টি ছেভেনটা প'ষ্ট আছে আৰু ইয়াতেও এডুকেচনেল কোৱালিফিকেশ্যন টেন পাছ হ'লেই আবেদন কৰিব পাৰিব তিনি নম্বৰ প'ষ্টটোত আছে মেটেৰিয়েল এচিষ্টেণ্ট ইয়াতে সৰ্বমুঠ ঊনৈছটা পদ আছে আৰু এই পদবোৰৰ বাবে বেচেলৰ ডিগ্ৰী বিচাৰিছে যিকোনো আৰ্ট ছাইন্স কমাৰ্চ গ্ৰেজুৱেটে আবেদন কৰিব পাৰিব কিন্তু লগতে মেটেৰিয়েল মেনেজমেণ্টৰ ডিপ্ল'মা থাকিব লাগিব নাইবা ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা নেক্সট প'ষ্টটো আহিছোঁ চাৰি নম্বৰ প'ষ্ট ইয়াতে আছে জুনিয়ৰ অফিচ এচিষ্টেণ্ট ইয়াতে সাতাইছটা পদ আছে সৰ্বমুঠ আৰু ইয়াতে এইচ এছ পাছ কৰা হ'লে হ'ব এপ্লাই কৰিব পাৰিব লগতে ইংলিছ নাইবা হিন্দী টাইপিং আপুনি জানিব লাগিব নেক্সট আহিছোঁ পাঁচ নম্বৰ পদটোত ইয়াতে আছে এম টি এছ মাল্টি টাস্কিং ষ্টাফৰ পদ আছে এঘাৰটাকৈ পদ আছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন মাথো টেন পাছ হ'লেই ইয়াতেও আবেদন কৰিব পাৰিব ছয় নম্বৰ পদটোত পেইণ্টাৰৰ প'ষ্ট আছে পাঁচটা পদ আছে আৰু ইয়াতেও টেন পাছ বিচাৰিছে সাত নম্বৰ প'ষ্টটোত যদি আমি চাওঁ ইয়াতে কাৰ্পেণ্টাৰৰ প'ষ্ট আছে ট'টেল প'ষ্ট আছে সাতটা আৰু লগতে এডুকেচনেল কোৱালিফিকেশ্যন আই টি আই ডিপ্ল'মা লাগিব লগতে টেন পাছ কৰা হ'লেই হ'ব ঠিক আছে নেক্সট প'ষ্টটোত আহিছোঁ আঠ নম্বৰ ইয়াতে আছে চিভিল মটৰ ড্ৰাইভাৰ ঠিক আছে তো ইয়াতে চাৰিটা পদ আছে আৰু এই পদবোৰৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন টেন পাছ বিচাৰিছে লগতে হেভি ভেকেল ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব আৰু দুবছৰৰ এক্সপেৰিয়েঞ্চ থাকিব লাগিব তেতিয়াহে চিভিল মটৰ ড্ৰাইভাৰ প'ষ্টটোত আবেদন কৰিব পাৰিব ন নম্বৰ প'ষ্টো আছে অৰ্থাৎ শেষৰটো প'ষ্ট ইয়াতে টেলি অপাৰেটৰৰ প'ষ্ট আছে সৰ্বমুঠ পদ আছে চাৰ চৈধ্যটা আৰু ইয়াতে এডুকেচনেল কোৱালিফিকেশ্যন টেন প্লাছ টু অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আবেদন কৰিব পাৰিব আৰু লগতে হেণ্ডেলিং থাকিব লাগিব পি বি এক্স ব'ৰ্ডৰ ঠিক আছে বা পি বি এক্স ব'ৰ্ড হেণ্ডেলিং কৰা জানিব লাগিব নেক্সট এজ লিমিটটো যদি আমি চাওঁ তেনেহ'লে ওঠৰ বছৰ মিনিমাম এজ আৰু মেক্সিমাম এজ সাতাইছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু লগতে ৰিলেক্সেচন পাব এজ পাৰ গভমেণ্ট নৰ্মছ অনুসৰি এছ চি এছ টিয়ে পাঁচ বছৰ আৰু অ' বি চি এম অ' বি চিয়ে তিনি বছৰ এজ ৰিলেক্সেচন পাব আৰু এই পদকেইটাত আবেদন কৰিবৰ বাবে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ ইয়াতে পে' কৰিব নালাগে ফ্ৰী ঠিক আছে আৰু ইম্পৰ্টেণ্ট ডেটসমূহ যদি আমি চাওঁ যোৱা দুই ডিচেম্বৰৰ পৰা অনলাইন আবেদন আৰম্ভ হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে বাইছ ডিচেম্বৰ বাইছ ডিচেম্বৰৰ আগতে আবেদন কৰিব যিখিনি ইণ্টাৰেষ্টেড আৰু বন্ধু বান্ধৱীসকল এইটো কেন্দ্ৰীয় চৰকাৰৰ চাকৰি হয় অল ইণ্ডিয়া কেণ্ডিডেট ইয়াতে আবেদন কৰিব পাৰিব আৰু ইম্পৰ্টেণ্ট লিংকছত ডাইৰেক্ট নটিফিকেশ্যনখন আপোনালোকে ডিটেইলছত চাব পাৰিব আৰু অনলাইন এপ্লাই কৰাৰ ডাইৰেক্ট লিংকটো মই ইয়াতে দিছোঁ ক্লিক হেৰত ক্লিক কৰি আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব তো বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোত আজিৰ নটিফিকেশ্যনটোৰ বিষয়ে ক'লোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব পুনৰ এবাৰ লগ পাম নতুন এটা ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ